নমস্কাৰ, মিক্স ভিডিঅ' চেনেললৈ মই স্বাগতম জনাইছোঁ। আৰু মোৰ চেনেলটোৰ নামটো চেঞ্জ কৰি দিয়া হৈছে আছামিজ লেংগুৱেজ। আপোনালোকে যাতে মোক আগবাঢ়ি যোৱাত অলপ হ'লেও সহায় কৰে তাৰে মই কামনা থাকিল। আৰু মই পাৰিলে মোৰ ভিডিঅ'বোৰ চাব, লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব এণ্ড শ্বেয়াৰ কৰিব। ধন্যবাদ বন্ধু বান্ধৱীসকল। জয় নমো নারায়ণ, জয় বাসুদেব দন্দবতে করো জুড়ে।